দেখা যায় যে এই আমার অঞ্চলৰ সৰহসংখ্যক বা আটাইখিনিয়ে প্ৰায় আটাইখিনি মানুহে অন্য ঠাইৰ পৰা অহা খিলঞ্জীয়া বুলি আমি তেখেতসকলে কওঁ যিসকল এই অঞ্চলৰ বহুদিনৰ অধিবাসী কিন্তু আচলতে প্ৰত্যেক গোষ্ঠীয়ে বাহিৰৰ পৰা অহা গতিকে এনেকুৱা ক্ষেত্ৰত যে তাঁত বোৱা বা আমিষ খাদ্য ভক্ষণ তেওঁলোকে কোনো নিৰামিষ ভোজি নহয় আমাৰ সকলো যত জাতি জনজাতিয়ে ইয়াত আমিষ খাদ্য ভক্ষণ কৰে মাছ মাংস খায় উচ্চ জাতিৰ মানুহেও খায় গতিকে এনেকুৱা আমাৰ ঘৰ দুৱাৰ কৰা বা আমাৰ তাঁতৰ যিবোৰ আৰ্হি চানেকী এইবোৰ জনজাতিৰ মাজতো আছে একেই আৰ্হি আমাৰ মাজতো আছে আমাৰ যি অলংকাৰ জোনবিৰিয়ে কোৱা ঢোলবিৰিয়ে কোৱা সেইবোৰো আমাৰ অন্য ঠাইৰ পৰা অহা বা মেখেলাখনেই কোৱা সেইবোৰো সেই ভ্ৰমণে চিন্দেশৰ পৰা অহা ৰিহাখনেই কোৱা তাৰ কেচ যিটো ৰিহাৰ কেচ বচা বুলি কয় সেই সকলোবোৰ বাহিৰৰ পৰা অহা আমাৰ খাদ্য আমাৰ অলংকাৰ আমাৰ সাজপাৰ গতিকে অকল অসমীয়াসকলৰে নহয় সকলো জাতি জনজাতিৰ আমি যদি খাদ্যাভাস ভূত প্ৰেতৰ বিশ্বাস ইত্যাদি চাওঁ যে এতিয়া আমাৰ অসমীয়াসকলে বিহু পাতে তাক যদি বসন্ত উৎসৱ বুলি ধৰা হয় অন্যান্য জাতি জনগোষ্ঠীয়ে প্ৰত্যেকটোৰ মাজতে উত্তৰ পূবৰ মানে সকলো জনগোষ্ঠীৰ মাজতে মানে কাপোৰবোৰ উলিয়াইছে আমাৰ সুদূৰ অতীতত আমাৰ অসমীয়া অসমৰ জাতিগোষ্ঠীসকলেও তেনেদৰে সূতা কাটি প্ৰাকৃতিক উপায়েৰে ৰং বুলাই কৰিছিল আৰু নগাসকলেও কৰিছে আদিসকলেও কৰিছে তেনেকেই কৰিছে আৰু ঐক্যটো দেখা যায় আমাৰ যিটো ধৰ্মগুৰুসকল বা ধৰ্ম প্ৰৱৰ্তক প্ৰচাৰকসকল আমাৰ শংকৰদেৱৰ ধৰ্ম তাত জাতি ধৰ্ম বৰ্ণৰ কোনো ব্যৱধান নাই তাত মানে গাৰোৰ গোবিন্দ আনকি মুছলমানসকলৰ মাজৰ পৰা চানখা চানহাই নগাৰ নৰোত্তম নক্তেসকলৰ মাজৰ পৰা আহিছে এতিয়াও নক্তেসকলৰ মাজত নামঘৰ আছে গতিকে সেই ধৰ্মই আঁকোৱালি লৈছে বা আজান পীৰৰ যিবোৰ তেওঁৰ জিকিৰ জাৰি তাত কিছুমান শব্দ আছে দৰিয়া আল্লাহ এনেকুৱা কেইটামান শব্দ যদি এৰুৱাই দিয়া হয় বিচ্ছিন্ন কৰা হয় তেতিয়াহ'লে শংকৰদেৱৰ নাম কীৰ্তন সুৰ তাল লয় ভাষাৰ লগত সম্পূৰ্ণ একে বিভিন্ন জনগোষ্ঠীৰ পৰা অহা সি জাবিৰৰ পৰা আহিছে মংগোলীয় লোকৰ পৰা আহিছে ৰাংঢালী ফকুণ্ডা লাং লাং ঠান ঠান এনেকুৱা কেজেং লগা এনেকুৱা মংগোলীয়সকলৰ পৰা দিবং দিহং দিক্ৰং এনেকুৱা শব্দবোৰ জাবিৰসকলৰ পৰা আহিছে আৰু যদি তুমি কিছুমান এনেকুৱা লোকগীত যদিও শুনা আমাৰ যে বিহুত লাও খা বেঙেনা খা সেইটো একেখিনি কথাই মানে বড়োসকলেও তেওঁলোকৰ ভাষাত গায় অৰ্থটো একেই আৰু তেনেকে কাৰ্বিসকলৰ মাজতে এনেকুৱা অজস্ৰ লোকগীত আছে প্ৰেমতে পগলা গাঁৱৰ ডেকা ল'ৰা ভকতিত পগলা সাধু বা কমোৱা তোলা দি যেনেকে কমোৱা তোলাবোৰ যেনেকে বুলি সেইবোৰৰ একেবাৰে তেওঁলোকৰ ভাষাটো আছে আমাৰ ভাষাটো আছে বা এতিয়া আমাৰ দেওধনী প্ৰথা আছে দেওধনী আমাৰ মনসা পূজাত দুৰ্গা পূজাত এনেকুৱা কোনো কোনো ক্ষেত্ৰত দেওধনি বিশেষকৈ মাৰৈ পূজাত বা কামাখ্যাত দেওধনি উঠে এনেকৈ পণ্ডিতসকলে ভাবে যে এই দেওধনীৰ প্ৰথাটো মূলতঃ ৰাভাসকলৰ ৰাভাসকলৰ পৰা আমাৰ মাজলৈ অহা আৰু যে অনৈক্যৰ মাজত যে ঐক্যৰ কথাটো তুমি ক'লা মঙলদৈ অঞ্চলৰ মাৰৈ পূজাত যিসকল ওজাপালি ওজাই পদগাই আৰু পালিসকলে তেওঁক
সহায়তা করে সেই ওজা মাৰৈ পূজাত মাৰি মৰকৰ দেৱী কাৰণে মাৰৈ বুলি কয় মনসা মাৰি মৰকৰ দেৱী মনসাক মাৰৈ বুলিও কয় মানে গোৱালপাৰা আৰু অবিভক্ত গোৱালপাৰা অবিভক্ত দৰং অঞ্চলত তাৰ মাৰৈ পূজাৰ যিসকল ওজা আছিল তেওঁলোক মুছলমান আছিল দৰং জিলাত বৰ্তমানো মানে দৰঙত মাৰৈ নামৰ এখন গাঁৱেই আছে তেওঁলোকে ওজা উঠিছিল গতিকে এনেকৈ দেখা যায় যে আমাৰ মানে ঐক্য সূত্ৰটো বেছি শক্তিশালী অনৈক্যৰ মাজত ঐক্য আমাৰ খাদ্য পানীয় আচাৰ ব্যৱহাৰ মানে সকলোতে সাজ পাৰ আমাৰ ঐক্য সূত্ৰটোহে বেছি শক্তিশালী যদি উল্লেখিত অঞ্চল ভিন্ন ভিন্ন জনগোষ্ঠীৰ মাজত একতাৰ এনাজৰি ইমানেই সবল তেন্তে মাজে সময়ে থলুৱা জনগোষ্ঠীসমূহৰ মাজত বাদ বিবাদৰ সৃষ্টি যে হয় অতি সুন্দৰ প্ৰশ্ন বাদ বিবাদৰ কিয় সৃষ্টি হয় আমাৰ মানে মানৱ সমাজ মূলত জন্তু সমাজৰ অংগ মানুহবিলাকো জন্তু আৰু তেওঁলোকৰ যিবোৰ আচৰণ বিচৰণ খাদ্য পানীয় এই সকলোবোৰ সংস্কৃতিয়ে এইটো ধৰি ৰাখে তুমি এইটো নকৰিবা তোমাৰ সমাজত এজনী ছোৱালী বিয়া কৰাব লাগিব তোমাৰ সমাজত পূব দিশে পূজা কৰিব লাগিব মূৰ দুৱাব আন এখন সমাজত পশ্চিম দিশে কৰিব তেনেকুৱা সমাজে নিয়মবোৰ বান্ধি এই সমাজৰ যি নিকপকপীয়া বন্ধন সেই নিকপকপীয়া বন্ধনে এখন সমাজৰ লোকসকলক একেটা দিশলৈ উন্নতিৰ দিশলৈ আগবাঢ়ি যাবলৈ সাহস আৰু প্ৰেৰণা গোটায় কিন্তু প্ৰত্যেক যুগতে আমি চাণক্যৰ দিনতেই কওঁ অশোকৰ দিনতেই কওঁ আকবৰ ঔৰংজেবৰ দিনতেই কওঁ চুকাফাৰ দিনতেই কওঁ চিলাৰায় শংকৰ গুৰুৰ দিনতেই কওঁ তাত আমাৰ সততকৈ অসৎ লোকৰ সংখ্যাটো সৰহ তেওঁলোকৰ যি ব্যক্তিগত স্বাৰ্থ নিজৰ ক্ষমতা আহৰণৰ যিটো প্ৰচেষ্টা নিজৰ ঐশ্বৰ্য বিভূতি বৰ্ধনৰ কাৰণ আমাৰ সমাজত এজন মানে উচ্চ খাপৰ লোক বুলি কেনেদৰে চিহ্নিত হয় যাৰ ধন ধন সম্পত্তি অধিক আছে যাৰ বাহুবল জনবল সৰহ এইবোৰৰ কাৰণে সাধাৰণতে সহজ সৰল মানুহখিনি প্ৰৰোচিত কৰা হয় মই এটা উদাহৰণৰ সহায়ত কওঁ আমি যিহেতু এটা ভূখণ্ডৰ অধিবাসী আমাৰ ইয়াৰ জলবায়ু যিহেতু একেধৰণৰ মোটামুটি জলবায়ুটো একেধৰণৰ আৰু আমি এটা জনগোষ্ঠী আন এটা জনগোষ্ঠীৰ ওপৰত নিৰ্ভৰশীল আমি নিৰ্ভৰ কৰিব লাগে আমাৰ আমি নিজে বাচি থাকিবলৈ অন্য এটা জনগোষ্ঠীৰ লগত নিৰ্ভৰ কৰিব সেইকাৰণে আগৰ বজাৰবিলাক হাট বুলি কয় যে ছয় দুৱাৰ চাৰি দুৱাৰ বা ভূটানৰ ফালে দৰঙা মেলা ওদালগুৰি সেইবোৰ হাটৰ চাৰিত্ৰিক বৈশিষ্ট্য কেনেধৰণৰ পাহাৰৰ পৰা নামি মানুহ নামি আহিল ভৈয়ামৰ মানুহ গ'ল বস্তু সলনি কৰিলে পাহাৰৰ পৰা জাফৰাণ লৈ আহিলে লা কপাহ আদা হালধি আমাৰ ইয়াৰ পৰা তাঁতত বোৱা কাপোৰ তামোল পাণ যি হয় সলনি কৰে বা জোনবিল মেলাৰ কথা জানা এই হাটবিলাক বজাৰবিলাক মুখ্যতঃ আমাৰ পাহাৰ ভৈয়ামৰ সন্ধিস্থলত আছে পাহাৰৰ তলতে ভৈয়ামৰ এই তেজপুৰৰ ফালে ভূটানৰ ফালে দৰঙাৰ ফালে বা ওদালগুৰিৰ ফালে তাত যে এই মানুহসকল পাহাৰৰ পৰা নামি আহে ভৈয়ামৰ লোকৰ লগত যে বস্তু বিনিময় কৰে যে আদান প্ৰদান কৰে তেওঁলোকক বস্তুৰে বিনিময় নকৰে তেওঁলোকৰ এটা আত্মীয়তা গঢ়ি উঠে যিটোক আমি কাল্পনিক আত্মীয়তা ফিক্টিচিয়াছ কিনশ্বিপ বুলি কওঁ কিন্তু আমাৰ নিজৰ মামা নহয় নিজৰ পেহা নহয় কিন্তু আমি তেওঁলোকক মামা বুলি মাতোঁ মামা বুলি মাতোঁ তেওঁলোকে আহে অকল তেওঁলোকক বিনিময়েই নকৰে কিছুমান বস্তু দি যায় আৰু অসমৰ পৰা কিছুমান বস্তু লৈ যায় সেই সম্পৰ্কটো ব্যাহত হৈছে
সেই সম্পৰ্কবিলাক আমাৰ সমাজখনৰ সন্তুলিত অৱস্থাত থাকিবৰ কাৰণে, বেলেঞ্চ অৱস্থাত থাকিবৰ কাৰণে আমাৰ যিবিলাক আমাৰ পাৰম্পৰিকভাৱে যিবিলাক শক্তিশালী কাৰক, এইবোৰ কৰি থাকিলে আমি ওচৰ চুবুৰীয়াৰ লগত, ভিন ভিন জনগোষ্ঠীৰ লগত ভালে থাকিম, সেইবোৰ নাইকিয়া হৈছে। আৰু ক্ষুদ্ৰ স্বাৰ্থৰ যিটো আহৰণ কৰাৰ প্ৰৱণতা, সেইটো বেছি হৈছে। এতিয়া যদি এখন বৃহৎ অসম হয়, তাত মই এটা বিশেষ স্থান পোৱাৰ কাৰণে প্ৰতিযোগিতা অৱতীৰ্ণ হ'ব লাগিব। কিন্তু সৰু হৈ গ'লে হয়তো মই তাত মুখ্যমন্ত্ৰী হোৱা বা কিবা সদস্য হোৱাৰ সহজ হয়। গতিকে ই সংস্কৃতিয়ে মানুহক একত্ৰিত কৰে, সংস্কৃতিয়ে কেতিয়াও অন্য এটা সংস্কৃতিক, ডিফিউজন নামৰ এটা কথাই আছে, অন্য সংস্কৃতিৰ পৰা আমি বস্তু আহৰণ কৰোঁ, সদায় আহৰণ কৰিছোঁ আমি। এইটো ইউৰোপীয় শিক্ষা যিটো পদ্ধতি, ইংৰাজী শিক্ষা, চকী মেজত বহি, আগতে আমাৰতো পাঠশালা টোলহে আছিলে কৰিছোঁ, সি কিন্তু আমাৰ সমাজখনৰ গতিটো ব্যাহত কৰা নাই, ত্বৰান্বিতহে কৰিছে। কিন্তু এনেকুৱা ধৰণৰ ক্ষুদ্ৰ স্বাৰ্থই যে সিটো গোষ্ঠীৰ মানুহক মাৰি পেলাওঁ, ধ্বংস কৰোঁ, কিন্তু মোৰ বোধেৰে সেইটো যিকোনো সমাজৰ অগ্ৰগতিৰ সেইটো কাৰণ হ'ব নোৱাৰে। আমি যদি দলবদ্ধভাৱে আগবাঢ়ি নাযাওঁ, আমি যদি সমিলমিলতে আগবাঢ়ি নাযাওঁ, আগতে ধৰো আমাৰ অসমীয়াসকলৰ এটা নিয়ম আছিল যে গৰু গাড়ীত উঠি বা খোজকাঢ়ি বা হাতীত উঠি দৰা যায়, এই দৰা গৈ থাকোঁতে যদি আন এজন দৰা বিপৰীত দিশৰ পৰা আহে, তেনে হাতী বা গৰু গাড়ীৰ পৰা নামি গামোচা দি মালা সলাই সখী হয়, বন্ধু হয়, আৰু তেওঁলোকৰ এজন সখীৰ ল'ৰাই আনগৰাকী সখীৰ ছোৱালীক বিয়া কৰাব নোৱাৰে, তেনেকুৱা আত্মীয়তাত পূৰ্ণ। আৰু তেনে সখী মই দেখিছোঁ অবিভক্ত দৰং জিলাত, মানে বড়ো অসমীয়া যিকোনো জাতৰ লোক নাইবা ৰাভা বা অন্যান্য জনগোষ্ঠীৰ লগত তেওঁলোকে এতিয়ালৈকে নিকটকুপীয়া বন্ধনত বান্ধ খাই আছে। তেতিয়াহ'লে আমি কিয় এইবোৰ কাজিয়া পেচাল কৰি ল'লোঁ? আমাৰ দণ্ডখৰিয়াল, ঈৰ্ষা বা জিঘাংসাৰ আমাৰ মূল ভিত্তি কি? আৰু এইবোৰ যে কাজিয়া পেচাল হৈছে, বিভিন্ন ৰাজ্য কিছুমান হৈছে, তেওঁলোকৰ অগ্ৰগতিটো খুব ক্ষিপ্ৰতৰ হৈছেনে? ক্ষিপ্ৰতৰটো হোৱা নাই। গতিকে আপুনি মানে ক'ব বিচাৰিছে যে এই গোটেই মানে ভেদাভেদ পাহৰি মানে উন্নয়নৰ কাৰণে নিজ জনগোষ্ঠী একেই হ'ব লাগে, কাৰণ এতিয়া নাগা পাহাৰৰ বা নাগালেণ্ডৰ বিভিন্ন যিবোৰ গোষ্ঠী আছে, নগাসকল বিভিন্ন গোটত বিভক্ত, আও, আংগামী, লোঠা, চেমা, জিমি, এটা দলৰ লোকে আনটো দলৰ ভাষা নুবুজে, সেইকাৰণে তেওঁলোকে নাগামিজ বা নাগামিয়া বুলি ভাষা এটা সৃষ্টি কৰিছিল। তেওঁলোকৰ দূৰদৰ্শন বা তেওঁলোকৰ অনাতাৰ যুগে সেইটো ভাষাতে হয়, গতিকে বাইলিংগুইজিম বা দ্বিভাষিতা, মইতো কৈছোৱেই আমাৰ অসমীয়া ভাষাটো বহু জনজাতীয় ভাষা, তেনেকে সেই দ্বিভাষিতা সকলো, আৰু যিহেতু তেওঁলোকে এই হাট বজাৰবিলাকলৈ নামি আহিছে, গতিকে তেওঁলোকে সেই অঞ্চলৰ ভাষা ক'ব লাগিছে। প্ৰত্যেক জনগোষ্ঠীয় লোকে দুটাটো জানেই, দুটাতকৈ অধিক ভাষাটো তেওঁলোকে মনোভাৱ প্ৰকাশ কৰিব লাগিছে, আৰু তেতিয়া তেওঁলোকৰ সকলোৰে স্বাভাৱিক বিকাশ ঘটিছিল। এতিয়া কিন্তু অনায়াসে সেই আকৌ সেই ভাৱটো আনিব পৰা যায় বুলি, মই মানে ৰাজনৈতিক নেতা নহয় যে একেদিনেই যে আহিব সেইটো মই আশা নকৰোঁ, কিন্তু নাহিব বুলি মই নাভাবোঁ। যে ডাৱৰে সূৰ্য আৱৰি ধৰে, সদায়তো ৰাতি হৈ নাথাকে, সদায়তো ডাৱৰে সূৰ্য আৱৰি নাথাকে, কিন্তু আমাৰ যদি ব্যক্তিগত স্বাৰ্থৰ ঊৰ্ধলৈ গৈ আমি যদি ভাবিব পাৰোঁ, আমি এটা গোষ্ঠীৰ উন্নয়নৰ উত্তৰণৰ কথা চিন্তা কৰিব পাৰোঁ, আৰু এসময়ত যদি আমি প্ৰকৃত অৰ্থত, খালী ডিগ্ৰীধাৰী নহয়, তেওঁ প্ৰকৃত অৰ্থত
তেলো সংস্কৃতি সম্পন্ন প্রকৃত অর্থত বিদ্যান প্রকৃত অর্থত তেওঁলোকে নিঃস্বার্থভাবে তেওঁলোকে দেশ আৰু জাতিৰ উন্নয়ন উত্তৰণ তেওঁলোকৰ অগ্ৰগতিৰ যিটো মাত্ৰা সেইটো ক্ষিপ্ৰতৰ কৰিবলৈ ইচ্ছা কৰে তেওঁলোকে এদিন তেওঁলোকে ভাবিবই লাগিব যে এই জাতিগোষ্ঠীসমূহৰ নিকপকপীয়া বন্ধন অবিহনে অন্যান্য কথা বাদেই দিয়াচোন খাদ্য যদি যাব লাগে যিকোনো পাহাৰ এখনলৈ এই অঞ্চলত অসমৰ মাজেদি যাব লাগিব গুৱাহাটীখনেই মেইন এইখন আৰু আমি যদি সদায় কাজিয়া কৰি থাকোঁ যে তোমালোকৰ তালৈ আমি খাদ্য যাব নিদিওঁ তোমালোকৰ ছাত্ৰ ছাত্ৰী গুৱাহাটীৰ মাজেৰে আমি কোনো শিক্ষা অনুষ্ঠানলৈ যাবলৈ অসমলৈ অসমৰ বাহিৰে তেতিয়াতো সকলোৰে অপকাৰ হ'ব নহয় সকলোৰে উন্নয়নটো স্তিমিত হৈ পৰিব গতিকে মই একদম নিশ্চিত মই মনে প্ৰাণে বিশ্বাস কৰোঁ যে এই ঘোৰ অন্ধকাৰৰ মাজতো নিশ্চয় এদিন উদিত হ'ব প্ৰত্যয় আৰু প্ৰজ্ঞাৰ উজ্জ্বল সূৰ্য সেইটো হ'ব এদিন পলম হ'ব পাৰে কিন্তু যিমান সোনকালে হয় সেইটোৱে আমাৰ সকলো জাতি জনগোষ্ঠীৰ কাৰণে সেইটোৰ কাৰণে সকলোৰে কাৰণে মংগলজনক গতিকে এই আশাৰে আমি এইটো আশা কৰিব পাৰোঁ ধন্যবাদ আজি আপোনাক লগ পাই বহু কথা জানিলোঁ বহু কথা আমাৰ শ্ৰোতায়ো গম পাব আমাৰ লগ পাই খুবেই ভাল লাগিল আজিলৈ আমি ধন্যবাদ তোমাকতো ধন্যবাদ জনাইছোঁ লগে লগে এই বিশ্ববিদ্যালয়সমূহ বিষয়া কৰ্মচাৰী আৰু প্ৰত্যক্ষভাৱে বা পৰোক্ষভাৱে জড়িত সকলো ব্যক্তিলৈ মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ নমস্কাৰ।